Paci Dio, paci Dio. এই আগষ্ট মাহৰ 12 তাৰিখে ৰঙিয়া মহকুমাৰ অন্তৰ্গত কয়া থানাত এটা গোচৰ ৰুজু কৰিছিল যে লাচি বিষ্ণুপুৰ 203 নং লাচি বিষ্ণুপুৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক জিনাতুল হুছেইনে সেই একে স্কুলৰে 11 বছৰৰ এটা হিন্দু কিশোৰী ছোৱালী হিন্দু ছাত্ৰী এটাক তেওঁ মানে শাৰীৰিকভাৱে তেওঁ যৌন নিৰ্যাতন চলাইছে। তাৰপিছত 12 তাৰিখে কয়া থানাত এজাহাৰ দিয়াৰ পিছতো আজি 18 দিনলৈকে যে ৰঙিয়া প্ৰশাসনৰ গা লৰা নাই, তেখেতসকলে সেই অভিযুক্ত শিক্ষকজনক গ্ৰেপ্তাৰ কৰিব পৰা নাই, এই ঘটনাৰ প্ৰতিবাদত আমি আজি ৰাষ্ট্ৰীয় বজৰং দল আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদে এই জোৰ সমদল কাৰ্যসূচী আমি হাতত লৈছিলোঁ। আমি ৰাতিপুৱাও এক প্ৰেছ বাৰ্তা আমি কৰিছিলোঁ, তাৰপিছত আমি দ্বিতীয় কাৰ্যসূচী এই জোৰ সমদল আমি উলিয়াইছিলোঁ। ইমানৰ পিছতো যদি ৰঙিয়া প্ৰশাসনে আগন্তুক 24 ঘণ্টাৰ ভিতৰত যদি এই অপৰাধী শিক্ষকজনক কৰায়ত্ব কৰিব নোৱাৰে, তেতিয়াহ'লে আমি অহা শনিবাৰে মানে পৰহি 31 আগষ্টৰ দিনা ৰাতিপুৱা 6 বজাৰ পৰা সন্ধিয়া 6 বজালৈ সমগ্ৰ ৰঙিয়া মহকুমা আমি বৰ্ডৰ আহ্বান জনাইছোঁ। আমি সমূহ ৰাইজক আমি আহ্বান জনাইছোঁ যে কণ মানে 11 বছৰীয়া শিশুটিৰ ন্যায়ৰকে সমগ্ৰ ৰঙিয়া বাসীয়াই এই বন্ধ পালন কৰি ৰঙিয়া প্ৰশাসনৰ যি কুম্ভকৰ্ণৰ যি নিদ্ৰা সেই নিদ্ৰা তেখেতসকলৰ ভাঙি দিয়ক। আৰু এই যি 31 তাৰিখৰ যি বন্ধৰ কাৰ্যসূচী এই বন্ধৰ কাৰ্যসূচী আপোনালোকে পালন কৰক। ধন্যবাদ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।